ভুটানৰ বান্ধৰ বাবে অসমত বানপানী হোৱা নাই অত্যাধিক বৰষুণৰ বাবেহে অসমত বান হৈছে দিল্লীতে মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বান্ধ উঠাই দিলেও যদি ভুটান অৰুণাচলত প্ৰবল বৰষুণ হয় তেতিয়া নামনি অংশত থকা অসমত বান হ'বই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী গৰাকী প্ৰথম ৰাজ্যক যি টকা আমি বছৰত পাব পাৰো সেই টকাখিনি প্ৰথম আমি খৰচ কৰিব লাগিব তাৰ পিছত আমাৰ যি ড্যামেজ হ'ল তার আমি এটা বিতং তথ্য ভারত সরকারক দিব লাগিব সেই ড্যামেজ হওয়া যদি আমি পিন পয়েন্টেডলি যিমান টকা দেখুৱাব পাৰো সিমান টকা আমাক ভারত সরকারে দিব সেইকাৰণে এটা রাজ্য সরকারে যিমান ড্যামেজ দেখুৱাব সিমান আমি পাম কিন্তু আমি তো বেছি ড্যামেজ দেখুৱাব নোৱাৰো আমাৰ 80টাই মঠাউৰি ভাঙিছে গতিকে আমি 80টাৰে ৰিপেয়ারিং দেখুৱাব লাগিব কিন্তু যেনেকে মানুহে আশা কৰে যে এটা 1000 কোটি টকাৰ পেকেজ ঘোষণা কৰি দিয়ক কিন্তু কৰি পেলাই টকাটোতো নাপায় এটা ঘোষণাত থাকি যায় গতিকে মই সকলো কাম এটা অসমৰ গৰিমাটো বচাই ৰাখি মই কাম কৰাৰ এটা দিল্লীত প্ৰেক্টিচ আৰম্ভ কৰিছোঁ আৰু মই সেইটোৱে কৰিম মই পুৰা দিল্লীত হিচাপ দিম যে 100টা মঠাউৰি ভাঙিছে পাৰ মঠাউৰি মোক 5 কোটি 5×100 500 কোটি দিওঁ 500 কিলোমিটাৰ এই এই জেগাত ৰাস্তা ভাঙিছে ইয়াক ৰিপেয়াৰিঙৰ কাৰণে টকা দিওঁ গতিকে মই এনেকুৱা আগত যেনেকুৱা 10 পেজৰ এখন মেমৰেণ্ডাম লিখি দিয়ে কোনো ডিটেইল নাথাকে আমি সেইটো নকৰোঁ ভূটানত যদি 3 মিলিমিটাৰ বৰষুণ হয় ভূটানৰ গছ বনে ৰখাক বাদ দি বাকীখিনিতো অসমত নামি আহিব বান থাকিলেও নামি আহিব বান নাথাকিলেও নামি আহিব আৰু আমাৰ পানীখিনিয়ে গৈ বাংলাদেশত বানপানী কৰিব এইটোতো গোটেই এটা ইক'লজিকেল ছিষ্টেম যেতিয়া ভূটান অৰুণাচল তিব্বেতত বৰষুণ হ'ব মণিপুৰত বৰষুণ হ'ব তেতিয়া সমতলত পানীটো নামি আহিবই লাগিব এতিয়া আমাৰ মানুহে কয় বান্ধৰ কাৰণে নামি আহিলে বান্ধ থাকক নাথাকক পানীটোতো অসমতে আহিব প্ৰকল্পৰ কথাটো ক'লে ধৰি ল'লোঁ মই ৰঙা নদীটো উঠাই দিলোঁ সেই পানীখিনিতো ৰঙা নদীয়ে জন্ম নিদিয়ে পানীখিনি বৰষুণেহে জন্ম দিয়ে পানীখিনি জমা হৈ থাকে পানীখিনি ক'ত জমা হ'ব তেতিয়াতো আৰু দিক্কত তেতিয়াতো লগে লগে আহি যাব অসমত যদি বান্ধটো থকাৰ কাৰণে দুদিন দেৰি কৰি আহে বান্ধটো নাহিলে দুদিন